কবিতাৰ শিৰোনাম মৰমৰ সমুদ্ৰ। কবি কামেশ্বৰ বৰা, আবৃত্তিকাৰ দিগন্ত নাথ। মোৰ বুকুৰ কোনোবা চুকত তুমি ফুলি আছা এপাহি ৰক্ত গোলাপ হৈ। তোমাৰ হাঁহিটো মোৰ বুকুৰে বৈ যায় মৰমৰ সমুদ্ৰ হৈ। জানা, তুমিয়েতো মোৰ প্ৰতিটো নিশাৰ সপোনৰ আলহী। তোমাৰ অবিহনে মোৰ হিয়াৰ বন্ধ কোঠা খালী। বাস্তৱত যদিও তুমি মোৰ বাবে নীলগৰ তৰা, কিন্তু সপোনত সদায় চাওঁ কাষৰ পৰা। নোৱাৰো দিব তোমাক মণি মুকুতা অথবা সোণৰ গহনা, কাৰণ দৰিদ্ৰতাই কোঙা কৰা এজন মই দুখীয়া ল'ৰা। হয়তো বিশ্বাস নকৰিব পাৰা তুমি, তথাপিও কওঁ ভাল পাওঁ তোমাক বুকু ভৰি। কেৱল ক'বলৈহে ভয় লাগে তুমি আঁতৰি যোৱা বুলি, তুমি আঁতৰি যোৱা বুলি।